Namaskar everyone, মই Himakshi. আজি এই ভিডিঅ'টোত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এইটো এটা আজি ভিডিঅ'টো টিউটৰিয়েল ভিডিঅ' হয়। এইটোত আমি শিকিম যে ফৰৱাৰ্ড বেণ্ডিং কেনেকৈ কৰা হয়, সন্মুখৰ ফালে বেণ্ড কেনেকৈ কৰা হয়। শুনিব ইজি যে আমি যেনে তেনে ফৰৱাৰ্ড বেণ্ডিং কৰিব পাৰোঁ, কিন্তু এনাটমিকেলি প্ৰপাৰ এলাইনমেণ্টৰ কাৰণে কি কৰা দৰকাৰ আৰু চ' ডেট আপোনালোকে বহুত ইজিলি প'জটো যাতে এডাপ্ট কৰিব পাৰে, বডিটো যাতে প'জটো কৰাৰ পিছত সবতকে হায়েষ্ট বেনিফিট পোৱা যায়। তাৰ কাৰণে এটা এনাটমি, তাৰ প্ৰচেছ, তাৰ এলাইনমেণ্ট জনাটো দৰকাৰ। আৰু ফৰৱাৰ্ড বেণ্ডিঙৰ বেনিফিটছ কি হয়, ফৰৱাৰ্ড বেণ্ডিঙৰ ফিলচফিকেল য়োগিক ফিলচফি কি বুজায়, আৰু ফৰৱাৰ্ড বেণ্ডিং কোনে কোনে এভইড কৰিব লাগে তাৰ বিষয়ে আজি ভিডিঅ'টোত কথা পাতিম। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই এটা সৰু কাহিনী আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ। অলপ দিনৰ আগতে মোৰ ওচৰত য়োগা শিকিবৰ কাৰণে এগৰাকী মহিলা আহিছিলে। তেখেতৰ একচুৱেলি বেক পেইন আছিলে, চিভিয়াৰ বেক পেইন আছিলে। চ' তেখেতক সুধিলোঁ যে বেক পেইনটো কিহৰ কাৰণে, তেওঁ লাইফষ্টাইলৰ বিষয়ে সুধিলোঁ। সোধাৰ পিছত তেখেতৰ মেডিকেল কিবা কণ্ডিশ্যন আছে নেকি তেতিয়া সুধিলোঁ। চ' তেখেতে কৈছে যে তেখেতৰ শ্লিপ ডিস্ক আছে, চাইটিকা পেইন আছে। আৰু তেখেতক যেতিয়া মই সুধিলোঁ যে আপুনি কি কৰি আছে তাৰ কাৰণে, তেখেতে কৈছে মইতো বহুত এক্সাৰচাইজ কৰিছোঁ, কিন্তু এক্সাৰচাইজ কৰাৰ পিছত মোৰ পেইনটো আৰু বাঢ়িছে। তো তেতিয়া মই তেখেতক সুধিছিলোঁ যে কেনেকৈ এক্সাৰচাইজ কৰিছে বা কি কৰিছে। তেখেতে কৈছিলে যে ইউটিউব চাই কিছুমান ভিডিঅ' কৰিছিলে, যিটোত চাক্কে চালনা এনেকৈ যিটো ফৰৱাৰ্ড বেণ্ডিং কৰে তেনেকুৱা কিছুমান ভিডিঅ' আছে, যিটো এক্সিম ফৰৱাৰ্ড বেণ্ডিং হয়। তাৰ কাৰণে বেক পেইনৰ কাৰণে তেওঁ প্ৰেক্টিছ কৰিছে। চ' মই আপোনালোকক এইটো কাৰণে কৈছোঁ যে আমি কিছুমান বস্তু আধা ইনফৰ্মেশ্যন লৈ প্ৰেক্টিছ কৰোঁ। ফৰ এক্সাম্পল, তেখেতে যিটো কণ্ডিশ্যন ক'লে, যেতিয়া তেওঁ স্পাইনৰ প্ৰব্লেম আছে, শ্লিপ ডিস্ক নিচিনা প্ৰব্লেম আছে, চাইটিকা প্ৰব্লেম আছে, ছাডেনলি ফৰৱাৰ্ড বেণ্ডিং কৰাটো তেওঁলোকৰ কাৰণে মাৰাত্মক হ'ব পাৰে। ত' তেওঁ ভুল কি কৰিছিলে, তেওঁ লৱাৰ বেক পেইন, কাৰণ বহুতবাৰ শ্লিপ ডিস্কত চাইটিকাত আমি বহুত লৱাৰ বেক পেইন ফিল কৰোঁ, বহুত এক্সট্ৰিম পেইন ফিল কৰোঁ ভৰিৰ তললৈ বা লৱাৰ বেক চাইডলৈ। চ' সেই কণ্ডিশ্যনত আমি জাষ্ট ইউটিউবত গৈ লৱাৰ বেক পেইনৰ কাৰণে য়োগা কিছুমান মাৰি দিছোঁ। চ' লৱাৰ বেক পেইনৰ কাৰণে এনেকৈ কিছুমান এক্সাৰচাইজ দেখায়, যিবোৰ ফৰৱাৰ্ড বেণ্ডিং, বহুত এক্সট্ৰিম লেভেলত ফৰৱাৰ্ড বেণ্ডিং কৰা হয়, এক্সট্ৰিম লেভেলত স্পাইনটো ৰ'টেট কৰা হয়, ছাডেনলি আপ এণ্ড ডাউন কৰা হয়, যিটো আপোনাৰ আনহাতে শ্লিপ ডিস্কৰ কাৰণে মাৰাত্মক হ'ব পাৰে, ভেৰি ডেঞ্জাৰাছ হ'ব পাৰে। সেইকাৰণে আমি লিটল বিট লাইক এনাটমি, এলাইনমেণ্ট এইবিলাক জনাটো দৰকাৰ হয়। চ' আহক মই এটা নৰ্মেল ফৰৱাৰ্ড বেণ্ডিং কেনেকৈ কৰে তাৰেদি ষ্টাৰ্ট কৰোঁ। এতিয়া মই আপোনালোকক দেখাম ফৰৱাৰ্ড বেণ্ডিং কেনেকৈ কৰা। ফৰৱাৰ্ড বেণ্ডিং কৰাৰ কাৰণে ফাৰ্ষ্ট থিং টু চিট ষ্ট্ৰেইট, আমি কেনেকৈ চিধাকৈ ষ্ট্ৰেইটকৈ বহিব লাগে। ষ্ট্ৰেইটকৈ বহিবৰ কাৰণে এনেকৈ চিটিং প'ষ্টাৰত আহিছোঁ। এক্সট্ৰিম লৱাৰ বেক পেইন আছে, তেওঁলোকে যদি এটা বা দুটা কুশ্যন লয় বা ব্লেংকেট লয়, মই লাষ্ট ভিডিঅ'টো কৈছোঁ, কুশ্যন বা ব্লেংকেট লয়, তাৰ ওপৰত বহিবলৈ প্ৰেক্টিছ কৰিব। আৰু দুটা ছাইডত স্পাইন চিধা, দেন ৰোল ইয়ৰ শোল্ডাৰ বেক, পুৰা ষ্ট্ৰেইট। নাও নি টাইট এণ্ড ষ্ট্ৰেইট, ট'জ আপ এণ্ড ষ্ট্ৰেইট। এই গোটেই ভৰিটো যাতে এক্টিভ হৈ থাকে। এক্টিভ মিনছ আপোনাৰ গোটেই প্ৰত্যেকটো মাছল যাতে এংগেজ হৈ থাকে। ঠিক আছে, হাতটো ছাইডত ৰাখি। প্ৰথমতে জেনেৰেলি আমি যেতিয়া ফৰৱাৰ্ড বেণ্ডিং কৰোঁ, আমাৰ মনত এটাই বস্তু থাকে যে আমি যেনেকেই নহওক হাত দুখন নি আঙুলিকেইটা টাচ কৰিব লাগে, মাথাটো নি আঁঠুটো টাচ কৰিব লাগে, কিন্তু সেইটো আমাৰ টাৰ্গেট নহয়। আমাৰ টাৰ্গেট হৈছে স্পাইনটো এক্সটেণ্ড কৰা, স্পাইনটো মবিলিটি বঢ়োৱা, স্পাইনটো ফ্লেক্সিবিলিটি বঢ়োৱা। যিকোনো প'জৰ ড্ৰেছ, বডিৰ ড্ৰেছ তাৰ পৰাই আহে, সদায় স্পাইনৰ পৰা আহে। চ' স্পাইনটো ষ্ট্ৰেইট কৰিবৰ কাৰণে আমি সদায় বাৰে মনত নিজকে ট্ৰেইন কৰা দৰকাৰ যে মোৰ স্পাইনটো ষ্ট্ৰেইট কৰি ৰাখিব লাগে। ইভেন নৰ্মেলি আমি যেতিয়া জব কৰোঁতে বহিও থাকোঁ, নৰ্মেল টিভি চাওঁতে বহি থাকোঁ, মোবাইল ভিডিঅ'টো যেতিয়া বহি থাকোঁ, কণ্টিনিউৱাছলি ব্ৰেইনক ট্ৰেইন কৰা দৰকাৰ যে আমাৰ স্পাইনটো ষ্ট্ৰেইট ৰখাটো দৰকাৰ। আৰু য়োগাত এটা কথা আছে যে আপুনি তেতিয়ালৈ য়াং হৈ থাকে যেতিয়ালৈ আপোনাৰ স্পাইনটো ষ্ট্ৰং এণ্ড ফ্লেক্সিবল হৈ থাকে। অ'কে, না আমি সদায় ফৰৱাৰ্ড বেণ্ডিং মতে আন এটা ভুল কৰোঁ, আমি ছাডেনলি এনেকৈ চল্ডাৰটো ৰোল কৰোঁ, এনেকৈ ফৰৱাৰ্ড বেণ্ড কৰিব বিচাৰোঁ। ত' আপাৰ বডিৰ পৰা বেণ্ড কৰোঁ। তেতিয়া আপুনি যদি আপাৰ বডিৰ পৰা বেণ্ড কৰে, আপুনি বেছিটো বেণ্ড কৰিব নোৱাৰে, কাৰণ বেকটো বেক চাইডে টানি আছে, লৱাৰ বেকটো এইটো চাইডে টানি আছে। ত' তাৰ কাৰণে ফাৰ্ষ্ট থিং আমি ফ'কাছ কৰিম স্পাইন ষ্ট্ৰেট, ছেকেণ্ড হিপ জইণ্ট, বেণ্ড ফ্ৰম ইয়ৰ হিপ জইণ্ট, এই জইণ্টটোৰ ওপৰত ফ'কাছ কৰিব সদায়।
ফৰৱাৰ্ড বেণ্ডিং দৰকাৰ হ'লে সেইটো ষ্টেণ্ডিঙতে হওক বা চিটিঙতে হওক প্ৰত্যেকটো ফৰৱাৰ্ড বেণ্ডিং আপুনি হিপ জইনৰ পৰা ষ্টাৰ্ট হয় এতিয়া মই দেখাওঁ কেনেকৈ ফ'কাছ কৰিব স্পাইন ষ্ট্ৰেইট ইনহেল কৰিম both hands up engage your core okay up spine matter straight with focus and up on the sample triangle now exhale for me hip joint focus on the hip joint but सीधा के forward bend करो मैं एने के forward bend करूँ तो सीधा ये बेटा वस्तु close आने के लिए try करिए hip joint अब forward good इतिहास इतिहास एटो शॉट पाम जिन्हें थोड़ी वो पाए ठीक है थोड़े इन्हें के lock करेगा जो fingers thumb तो इन्हें के lock करो again अब try करो lengthen your spine लंबा करो यहाँ पर slowly elbow to the side of all the bend करो and move forward head down और अब हम यहाँ देने के लिए काम सो slowly inhale up and exhale release এতিয়া কথা হৈছে প্ৰত্যেক জনৰে হয়তো হাতটো এক নাপাব পাৰে তো তেখেতসকলে কি কৰিব পাৰে তেখেতসকলে স্লাইডলি আঁঠুটা বেণ্ড আৰু হয়তো আঁঠুটা এনেকৈ বেণ্ড হয় আঙুলিকেইটা এনেকৈ বেণ্ড হয় सीधा बेंड आँखिटा पैरेलल হৈ থাকাকে বেন্ড কৰিব ঠিক আছে ইয়াৰ পৰা বুঢ়া আঙুলিকেইটা আপ কৰি ৰাখিব না ফোকাস কৰিব আপোনাৰ বেলি আপোনাৰ থাই এই দুটা যাতে ক্লোজ আহে এগেইন ইনহেল এক্সহেল এই দুটা ক্লোজ আনা ট্ৰাই কৰিব দেন হোল্ড এনেকৈ হোল্ড কৰিব পাৰে যদি এনেকৈ কৰিব অসুবিধা পায় এনেকৈ কিন্তু কেতিয়াও এনেকৈ উল্টাকে হোল্ড নকৰিব সদায় ওপৰলৈ এলাইন কৰি এনেকৈ होल নহলে এটো হোল্ড কৰিব পাৰে এট হোল্ড কৰি ভৰিটো সিধা কৰাৰ সুবিধা হয় হোল্ড এণ্ড হেড ডাউন হেড এনেকৈ ৰাখিব দেন আপ এণ্ড এইটো হৈছে প্ৰপাৰ প্ৰচেছ প্ৰপাৰ ফৰৱাৰ্ড বেণ্ডিঙলৈ যোৱা প্ৰচেছ চ' এতিয়া ইম্পৰ্টেণ্ট আৰু এটা কথা মই আপোনালোকক কওঁ আমি এটা প'জত যিমান শ্ল'লি এণ্ট্ৰি কৰোঁ উইথ ব্ৰেথ ব্ৰিডিঙৰ লগত যেনেকৈ শ্ল'লি এণ্ট্ৰি কৰোঁ एक्जेक्टली तेनेके स्लो रिदमिकली अपने जाते पोस्ट पर ओलाय कारण मैक्सिमम इंजुरी जेते हम एक्सरसाइज करो हरे पोस्ट एंटर करते हैं मैक्सिमम इंजुरी पोस्ट पर ओलाउते हैं कारण आमी ओला होय बहुत हर्ड हो गुसि आइब बिचारो सो एक्जेक्टली सेम अमाउंट ऑफ माइंडफुलनेस इनहेल बा एक्सहेल गय जेते আমি এটা পজ যাও एक्जेक्टली तेनेको अमाउंट ऑफ माइंडफुलनेस লৈ পেলাই পোষ্ট पर বাহিৰ হোৱাটো দৰকাৰ सो एट द एंड এটাই কথা হিপ জয়েন্ট চেক কৰিব স্পাইন চেক কৰিব দুইটা মুভ কৰিব এই প'জটো বা মুভ কৰি ফৰৱাৰ্ড বেণ্ডিং মানে ট্ৰাই কৰিব আপোনালোকে সোনকালে প্ৰপাৰ ফৰৱাৰ্ড বেণ্ডিঙলৈ যাবলৈ পাৰিব বাই বাই ষ্টে হেপী ষ্টে হেল্ডি নমস্কাৰ এতিয়া আহোঁ ফৰৱাৰ্ড বেণ্ডিং বেনিফিটলৈ চ' ফৰৱাৰ্ড বেণ্ডিং আপুনি হয় ষ্টেণ্ডিঙত কৰক নহ'লে শুই পেলাই চৰি বহি পেলাই যিকোনো ফৰৱাৰ্ড বেণ্ডিং প্ৰিন্সিপাল একেই ট্ৰাই টু লেন্থেন ইয়ৰ স্পাইনটো লম্বা কৰিব ট্ৰাই কৰিব বনটো লম্বা কৰিবৰ কাৰণে ট্ৰাই কৰিব দেন ফ'কাছ অন হিপ জইণ্ট নিজৰ হিপ জইণ্টটোত ফ'কাছ কৰিব যোনটো জইনৰ পৰা আমাৰ ভৰি আৰু বডিটো টাচ হৈ আছে তো সেই হিপ জইণ্টটোত ফ'কাছ কৰিব মানে তাৰপৰা বেণ্ড কৰিব কিপিং ইয়ৰ স্পাইন ষ্ট্ৰেইট আৰু দৃষ্টি সদায় ফ'কাছ ন'জ টিপ নহ'লে আইব্ৰ' মাজত নহ'লে ভৰি আঙুলি দুটা ৰাখিব তেনেকৈ উইথ ব্ৰিডিং যেতিয়া ওপৰলৈ আমি বডিটো নিম বা ওপৰলৈ যিকোনো প'ষ্টত হাত ওপৰলৈ উঠাম তেতিয়া ইনহেল যেতিয়া এক্সহেল কৰিব বেলিটো স্কুইজ কৰিব ভিতৰলৈ সোমোৱাব এণ্ড লাহেকৈ ফৰৱাৰ্ড বেণ্ডিং কৰিব আই হোপ আপোনালোকে প্ৰেক্টিছ কৰি চাওক আপোনালোকে ডিফাৰেঞ্চ ফিল কৰিব ইনিচিয়েলি অলপ টাফ লাগিব পাৰে বাট মনত ৰাখি এই টেকনিকটো মনত ৰাখি এই টেকনিকটোত প্ৰেক্টিছ কৰিব তেতিয়াহে লং ৰাউণ্ডত আপুনি একজেক্টলি ফৰৱাৰ্ড বেণ্ডিঙৰ বেনিফিটছখিনি পাব চ' এতিয়া হৈছে বেনিফিটছ কি হয় ফৰৱাৰ্ড বেণ্ডিং যেতিয়া আমি প্ৰপাৰলি কৰোঁ বা কমপ্লিট ফৰৱাৰ্ড বেণ্ডিং কৰোঁ আমাৰ একচুৱেলি কি হয় বডি এই পাৰ্টটোত বেলি পাৰ্টটোত মেক্সিমাম অৰ্গেনছবিলাক আছে লিভাৰ হওক কিডনী হওক স্প্লিন হওক পেংক্ৰিয়াছ হওক চ' গোটেই অৰ্গেনছখিনি ডাইজেষ্টিভ ছিষ্টেমটো এইখিনিত আছে চ' যেতিয়া আমি ফৰৱাৰ্ড বেণ্ডিং কৰোঁ ডাইজেষ্টিভ ছিষ্টেমটোত এটা প্ৰেছাৰ পৰে প্ৰেছাৰ পৰাৰ লগতে সেইটো মাছাজ হিচাপে কাম কৰে সেইটো ক্লিনজিং প্ৰচেছ হিচাপে কাম কৰে চ' সেইকাৰণে কি হয় বহুতেই কয় যে নাই মই য়োগা কৰিছোঁ কিন্তু মই একো বেনিফিটছ পোৱা নাই কাৰণ তেওঁ প'জটো প্ৰপাৰ যোৱাই নাই প'জটোত প্ৰপাৰ যাবলৈ আমি প্ৰেক্টিছ কৰিবৰ কাৰণে বহুত টাইম লাগি যায় মিনিমাম 6 মাহ বা এবছৰ লাগি যায় যদি আপুনি অলৰেডি ফ্লেক্সিবল হয় প'জটো যদি প্ৰপাৰ আছে তেনেহ'লে
বেনিফিট আপুনি সোনকালে পাব কিন্তু তাৰ আগতে আপুনি প'জটো প্ৰপাৰ প'জটো এডপ্ট কৰিব ট্ৰাই কৰক তাৰ কাৰণে প্ৰপাৰ এলাইনমেণ্ট জনাটো দৰকাৰ ৰেণ্ডমলি বহুত কষ্ট কৰি প্ৰেক্টিছ কৰাতকৈ যদি টেকনিক্সটো গম পায় আপুনি কম সময়তে ভালকৈ প্ৰেক্টিছত সোমাব পাৰিব চ' ইটছ ভেৰি মাইণ্ডফুলি যেতিয়া প্ৰেক্টিছ কৰিব যেতিয়া আমি প্ৰেছাৰ দিওঁ ফৰৱাৰ্ড বেণ্ড কৰোঁ আমাৰ এই অৰ্গেনছবিলাকত প্ৰেছাৰ পৰে ক্লিনজিং হয় ভিতৰৰ পৰা যদি কিবা লেতেৰা আছে টক্সিন আছে সেইবোৰ ৰিলিজ হয় প্ৰপাৰ পজিশ্যনিং হৈ যায় এলাইনমেণ্ট সদায় স্পাইনটো যেতিয়া প্ৰপাৰ পজিশ্যনত থাকে অৰ্গেনছবিলাকো এলাইনমেণ্টটো অৰ্গেনছবিলাকৰ পজিশ্যনিংবিলাকো প্ৰপাৰ হয় সেইকাৰণে প্ৰপাৰ স্পাইনটোৰ ওপৰত কাম কৰাটো বহুতে বেছি নেচেছেৰী আৰু বহুত বেনিফিটছবিলাক আছে চ' আমি জানো লিভাৰ যদি আপুনি লিভাৰ ইছ্যুজ আছে টুইষ্টিং এণ্ড লাইক ফৰৱাৰ্ড বেণ্ডিং নেচেছেৰী এগেইন পেনক্ৰিয়াছৰ লগত যদি ইছ্যুজ আছে টুইষ্টিং এণ্ড ফৰৱাৰ্ড বেণ্ডিং নেচেছেৰী চ' তেনেকেই যেতিয়া প'জবিলাক এনাটমিটো গম পাব আপুনি বডি এনাটমিটো গম পাব লগতে আপুনি ডিজিজবিলাকো গম পাব কোনটোৰ লগত কেনেকৈ আপুনি মনত ৰখা দৰকাৰ নাইকিয়া হৈ যায় চ' ঠিক আছে আজি ভিডিঅ'টো মই ইয়াতে শেষ কৰোঁ যদি আপোনালোকে কিবা ভাল পায় কিবা ছাজেশ্যন থাকে ডেফিনেটলি মোক জনাব আৰু ঘৰত প্ৰেক্টিছ কৰিব নাপাহৰিব মই নেক্সট আৰু এটা ভিডিঅ' তেনেকৈ টিউটৰিয়েল ভিডিঅ' লৈ আহিম টিল দেন টেক কেয়াৰ বাই বাই ষ্টে হেল্ডি নমস্কাৰ